Oh hey guys, good morning. আজি আমি যাম ৰাইডত তো আমাক ঘৰৰ দাদা দুজনমান বেগ লৈ আহিব আৰু যে আমি লোকেশনটো হ'ল ডিমলেণ্ড আমি ডিমলেণ্ড যাম আজি ফাৰ্ষ্ট টাইম বাইকৰ ৰাইডিং ভিডিঅ' বনাম বুলি ভাবিছোঁ তো গাইজ ছাপোৰ্ট কৰিব আৰু ভিডিঅ'টো চাই থাকিব শেষলৈ Go. আজি ভিডিঅ'টো গাইজ কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগ পাম এটা নতুন ৰাইডিং ভিডিঅ' লৈ R15M চাউণ্ডটো গাইজ কেনেকুৱা পালে কমেণ্ট কৰি জনাব